জেরারন্তত ইডির কার্যালয়ের পৰা উলাল তামান্না ভাটিয়া ইডি ডিগলিয়া জেরার বাবে আজি ঘুরি যাব নোৱাৰিলে তামান্নাই মহাদেব বেটিং এপৰ গুছৰত ইডিয়ে জেরা চলাই তামান্না ভাটিয়াক নিখা করিমগঞ্জৰ পাথাৰকান্দি বাইপাস পথত ভয়ংকৰ দুৰ্ঘটনা ৰৈ থকা বালি কঢ়িওৱা ট্ৰাকত মটৰচাইকেলৰ খুন্দা মটৰচাইকেল আৰোহী অসম আৰক্ষী দুজন জোৱানৰ থিতাতে মৃত্যু দুৰ্ঘটনাত মৃত্যু হোৱা ৰাজীৱ বৰ্মন আৰু বুধন বৰ্মন 15 এপিবিএনৰ জোৱান ১৯৭১ৰে অসম বিদেশী চিনাক্তকৰণৰ ভিত্তিবৰ্ষ উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া বিচাৰপীঠৰ ঐতিহাসিক ৰায় অসম সন্মিলিত মহাসংঘৰ আবেদনক নচ্ছাত 2023ৰ 12 ডিচেম্বৰৰ পৰা হৈছিল নাগৰিকত্ব আইন 1955ৰ 6 দফাৰ শুনানি 1971 চনক ভিত্তিবৰ্ষ হিচাপে সমৰ্থন বিৰোধীৰ উচ্চতম ন্যায়ালয়ৰ ৰায়দানক আদৰণি কংগ্ৰেছ আৰু এ আই ডি এফৰ বিদেশী সমস্যাক লৈ বিজেপি অগপক সমালোচনা বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ যোৰহাটৰ পিছত এইবাৰ ঝাৰখণ্ডত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বনাম গৌৰৱ গগৈৰ যুঁজ ঝাৰখণ্ডত ইতিমধ্যে নিৰ্বাচনী প্ৰভাৰীৰ দায়িত্ব লৈ ৰণত জঁপিয়াই পৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিখিল ভাৰত কংগ্ৰেছ কমিটি আৰু ঝাৰখণ্ডৰ নিৰ্বাচনৰ বাবে জ্যেষ্ঠ সমন্বয়কৰ দায়িত্ব দিলে সাংসদ গৌৰৱ গগৈক ডিব্ৰুগড়ৰ প্ৰাক্তন ছাত্ৰ নেতা ৰহস্যজনক নিৰুদ্দেশক লৈ চাঞ্চল্য চাৰি পৃষ্ঠাৰ চিঠি লিখি 10 দিনৰ পৰাই সন্ধানহীন ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি লিখন বৰুৱা আলফা স্বাধীনত যোগদান কৰাৰ সন্দেহ সাত অক্টোবৰৰ ইজৰাইল আক্ৰমণৰ মাষ্টাৰ মাইণ্ডৰ মৃত্যু হামাছৰ মুৰব্বী ইয়াহিয়া চিনৱাৰৰ মৃত্যুৰ দাবী কৰিলে ইজৰাইলৰ বিদেশ মন্ত্ৰীয়ে ইজৰাইলৰ ডিফেন্স ফৰ্চে গাজাত চলোৱা অভিযানত নিহত বহু গণহত্যাৰে কলংকিত হামাছ মুৰব্বী ইয়াহিয়া চিনৱাৰ টিভি বাহিনীৰ হাতত শোচনীয় আত্মসমৰ্পণ ভাৰতীয় বেটাৰৰ প্ৰথমে বেট ধৰি 46 ৰাণতে ইনিংছ সামৰিলে ভাৰতে প্ৰত্যুত্তৰৰ প্ৰথম দিনাই 3 উইকেটত 180 ৰাণ সংগ্ৰহেৰে সবল স্থিতিত নিউজিলেণ্ড